নোনা নৈ পাগল দিয়া গুহাদিয়া নৈত অবৈধভাৱে খনন কাৰ্য। কিন্তু এই ক্ষেত্ৰত মৌনপথ অবলম্বন কৰিছে জিলা প্ৰশাসনে। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী সমষ্টিত প্ৰকৃতি ধ্বংসযজ্ঞ। অবৈধভাৱে বুহাদিয়া নৈ, নোনা নৈ, পাগলদিয়া নৈত দিনে নিশাই চলাইছে খনন কাৰ্য। ৰাজ্য চৰকাৰৰ অন্যতম মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী সমষ্টিত চলিছে প্ৰকৃতি ধ্বংসৰ যজ্ঞ। তাৰ পিছতো মৌন ব্ৰত অৱলম্বন কৰিছে নলবাৰী জিলা প্ৰশাসনে। প্ৰকৃততে কাৰ আশীৰ্বাদ পুষ্ট এওঁলোক? কাৰ সাহসত বুহাদিয়া নদীত এফালৰ পৰা চলাইছে ধ্বংস যজ্ঞ? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দুৰ্নীতিমুক্ত অসম গঢ়াৰ কথা কোৱা দালাল ৰাজৰ বিৰুদ্ধে উৎখাত অভিযান চলোৱাৰ সময়তে নলবাৰী জিলাৰ শাহপুৰ বুহাদিয়া নদীত একাংশ লোকে অবৈধভাৱে চলাই গৈছে প্ৰকৃতি ধ্বংসলীলা। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী গৃহ সমষ্টিৰ বুহাদিয়া নৈৰ লগতে জিলাখনৰ পাগলদিয়া আৰু নোনা নৈতো একাংশ দালালে চলাই গৈছে অবৈধভাৱে মাটি খনন কাৰ্য। কিন্তু এই ক্ষেত্ৰত মৌনপথ অৱলম্বন কৰিছে জিলা প্ৰশাসনে। ইপিনে উক্ত স্থানত খনন কাৰ্য চলাই থকা সন্দৰ্ভত জিলা উপায়ুক্ত গীতিমণি ফুকনৰ পৰা জানিব পৰা মতে উপায়ুক্তগৰাকীয়ে জনাই যে জিলা প্ৰশাসনৰ পৰা কোনো ধৰণৰ অনুমতি প্ৰদান কৰা হোৱা নাই বুলি নিশ্চিত প্ৰদান কৰে। তেন্তে কাৰ সাহসত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী সমষ্টিত বন ধ্বংসৰ যজ্ঞ অব্যাহত আছে? ইপিনে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নলবাৰী জিলা সমিতিও তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, টি এন এল নিউজ।